Willy! Willy! Kutay! Efela. Eh, ito kli was to tansu mo. Sino? Eh? Sino? Ansu ah. Kawat. Eh, nai, bhai. Ito kli gyan na nai, nai, bhai. Ha? Hakini sui bhai. Tuk le kha was to ansu. Tuk buti kori phang phung kori phile ki mati lua. Ha? Oh, sabi. To bostu tu heri dekham noi sobo ka dekham. Unboxing to ya kori phile ki dekha lagbo. Negi. Notun bostu. Jo. পিছে আজি আপোনালোকক তামাম ইম্পৰ্টেণ্ট বস্তু এটা দেখাম বুলি ভাবছো একদম তামাম ইম্পৰ্টেণ্ট বস্তু একদম সৰুৰূপে মানে বস্তুটো ইউজ কৰি আহিছো মানে কিছুমান ডেমেজ হৈ যায় কিছুমান ইচ্ছা নোহোৱা হয় কিছুমান মানে চোৰেও নিবাইছিয়া তথাপিও একমাহ দুই মাহৰ ভিতৰত মানে সমাপ্ত তাকে ভাবিলোঁ এটা ভাল চাই লৈ লওঁ তো হেল্ল' বন্ধুসকল ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল ডন চালইছ লাইফ ষ্টাইল আৰু কি বস্তু লৈছোঁ সেইটো বস্তু দেখাম কিন্তু মই কিবা উল্টা পুল্টা ভিডিঅ' কৰি আছো তন্দালীয়ে আকৌ হাঁহি আছে সেইফালৰ পৰা ঐ তন্দালী কি হাঁহিছা ভাই হে মই ভিডিঅ' কৰা দেখা পাই হাঁহিছা আমাৰ পিলি আনবক্সিং কৰিব কাৰণ মোতকৈ আপোনালোকে পিলিহে বেছি মৰম দিয়ে মোকতো বেছি মৰম নেদেই সেইকাৰণে পিলি হেঁতেনে আনবক্সিং কৰোঁ কি যেনিবা বস্তুটো লাষ্টিং কৰে তো ভিডিঅ'টো এৰি নিদিব অলপ স্কিপ নকৰিব একদম শেষলৈকে চাওক আৰু যদি প্ৰথম আহিছে মোৰ চেনেলত তেতিয়াহ'লে টিং টিং ছাবস্ক্ৰাইব কৰি দিয়ক তই পূৰা লেপেটকে বহিলো হা অঁ আনবক্সিং কৰ পলিথিনটো উলিয়াই দি পিলিয়ে এতিয়া দেখাই দিব পিলিয়ে গম নাপায় সেইটোহে আচৰিত কি এইটো ফাইনেলি বহুত কষ্টৰ মূৰত আশা এটা পূৰণ হ'ল নহয় না পিলি পিলিৰ আশা পূৰণ হোৱা নাই কিন্তু মোৰহে হৈছে এটা ৰিয়েলমি ৱাটচ ল'লোঁ বহুত পইচা নাই বাৰু এপল চেপল কিনিবলৈকে পইচা নাই ৰিয়েলমি এটা ৱাটচ ল'লোঁ আৰু এইটো অকল মানে ঘড়ীয়ে নহয় ইয়াত বহুতখিনি ফেচিলিটি আছে তাকে আপোনালোকক দেখাম আৰু আপোনালোকে শেষলৈকে চাই যাওক আৰু আপোনালোকে হয়তো ভাবিবও পাৰা বা ইমান পইচা পাতি হৈছে সেইটো নহয় একচুৱেলি পইচা পাতি হোৱা নাই বাৰু কিন্তু মানে এইটো বহুত ইম্পৰ্টেণ্ট মোৰ কাৰণেও আৰু আপোনালোকৰ কাৰণেও তোক আনবক্সিং কৰিব মাতিছো নে নে কি লেকচাৰ মাৰিব লাগে মাতিছো ফটাফট আনবক্সিং কৰি দেখোঁ মানুহ ৰখি থাকোঁ নেকি অঁ খুলি দেখোঁ থৌ এইটো কি এইটো ৰিয়েলমি ৱাটচ খুলি দেখাই দি এনেকৈ ভালকৈ এইফালে দেখাই দি অঁ আৰু তলত কি আছে চাওঁ তলত কি আছে চা কেইখন ঢাকা নামই ভাই এডাল কি হেডফোন নেকি দেখে দি চাওঁ চাৰ্জাৰ আৰু এটা কি আছে চাওঁ দেখি বা কাগজ আৰু ৰিচিপ্টখন এখন ৰিচিপ্টখন দোকানৰ নামটো নেখাওঁ ভাই প্ৰমোচন কৰা নবো নামটো কমাই দিয়া নাই পিলিকেইটা ঘড়ীটো আনবক্সিং কৰিব লাগিহে মাতিছিলোঁ আনবক্সিং হৈ গ'ল এতিয়া পিলি যা এতিয়া মই ঘড়ীটোৰ কথা মই বুজি থাকিম দুটা কাম নাই এতিয়া ঘড়ী ময়ে পিন্ধিম নে তই পিন্ধি যাবি পিন্ধি চালে কি হ'ব তোক পিছত লাগি এটা মই দিম দে বাৰু ভাল চাই বাৰু তাৰ আগতে মই এইটো আনবক্সিং কৰিলে এতিয়া মই এইখিনি ঘড়ীটোৰ বিষয়ে চবকে বুজাই দিওঁ এতিয়া মই সুন্দৰকৈ ঘড়ীটো অন কৰোঁ ফাৰ্ষ্ট টাইম অন হৈ যা জলদি এয়া পূৰা অন হৈ গ'ল আৰু মানে এই ঘড়ীটোৰ এটা এপছ আছে ৰিয়েলমি লিংক বুলি সেইটো প্লে ষ্ট'ৰ গুগল প্লে ষ্ট'ৰত গৈ কিনে ইনষ্টল কৰিব লাগিব কৰি মোবাইলটোৰ লগত কানেক্ট কৰি দিব লাগিব আৰু এতিয়া কানেক্ট হৈ গ'ল আৰু আমি এতিয়া এই চাৰ্জাৰটো দেখাইছোঁ আপোনালোকক চাৰ্জাৰটো অলপ বেলেগ ছিষ্টেমৰ মানে চুম্বক টাইপ আছে আৰু তাতে দুটা চেন্সৰ আছে চেন্সৰটো লাগি গ'লে ডাইৰেক্ট অট'মেটিক চাৰ্জ লৈ লয় আৰু এইটো আমাৰ ডাটা কেবলৰ হেৰিটো জানাই বেলেগ চাৰ্জাৰৰ মুণ্ডত লগাই দিলোঁ লগাই দি বেক চাইডে এয়া চেন্সৰ আছে এয়া এয়া কানেক্ট হৈ গ'ল হৈ যোৱাৰ পিছত মই এতিয়া চুইচটো দিম এয়া মানে ঘড়ীটোত অলৰেডি 100% চাৰ্জ আছে গতিকে খুলিলোঁ আৰু জ্বলি থকা এই চেন্সৰটোৱে মানে ঘড়ীটোৰ গোটেইখিনি কাম কৰে চেন্সৰটো যিহেতু স্কিনৰ লগত মানে টাচ হৈ থাকে টাচ হৈ থাকে আৰু আপোনালোকে এতিয়া এইটো ব্ৰাইটনেছ কমোৱা বেছি কৰা কৰিব পাৰি আৰু নাইট মুড বেটাৰী কিবাকিবি এইবিলাক ফেচিলিটি আছে আৰু আৰু তলফালৰ পৰা টানি দিলে এইটো ৱৰ্কআউট বুলি আহিছে যদি আপুনি এই ৱৰ্কআউটত যদি মানে ক্লিক কৰি দিয়ে তেতিয়া ৱৰ্কআউট কি কি আছে ৰানিং আছে ৱাক আছে ফুটবল আছে জিম কৰা এইবিলাক গোটেইখিনি কেলৰি মানে আপোনাৰ কিমান যায় দিনটোত কিমান কেলৰি খৰচা হয়
স্পৰ্টছৰ নামত বা দৌৰাৰ নামত সেইখিনি গোটেইখিনি চাব পাৰি আৰু এইটো ব্লাড প্ৰেছাৰ চাব পাৰি এইটো বিশেষ নাজানো বাৰু আৰু এইটো আপোনাৰ হাৰ্ট ৰেট মানে বুকৰ যিটো হাৰ্ট ৰেটটো মানে ইম্পৰ্টেণ্ট হাৰ্ট ৰেটটো যেতিয়া এনেকৈ এই হেৰিত হাতত মানে টাচ কৰি দিয়া যায় এই কি হাৰ্ট ৰেট কিমান হৈ আছে সেইটো দেখায় হাৰ্ট ৰেট মিনিমাম 60-100 লাগে চাগে গুগলত মাৰি চালে গম পাব আপোনালোকে তাৰপিছত নেক্সট আছে এক্টিভিটিজ ৰেকৰ্ড যিবিলাক মানে কাম কৰিলোঁ মানে ৱৰ্কআউট কৰিলোঁ কিবাকিবি এইবিলাক ছেভ কৰি থ'ব পাৰি আৰু এইটো আছে মিউজিক মুড মিউজিক কণ্ট্ৰল কৰিব পাৰি মোবাইলটো ক'ৰবাৰ বেলেগত আছে মিউজিকটো চলাব পাৰি কেমেৰা মানে কৰিব পাৰি মোবাইলটো বেলেগত আছে ইয়াতে কেমেৰা ক্লিক কৰিলে তাতে হ'ব মেডিটেশ্যন এলাৰ্ম ষ্টপ ৱাটছ ৱেডাৰ এইবিলাক চব আছে আৰু ছেটিংছ এইটো আপোনালোকে বুজি পাইছে আৰু ওপৰৰ ফালৰ পৰা টানি দিলে এয়া মোৰ ফেচবুক ইউটিউবত যিমানবিলাক ন'টিফিকেশ্যন আহি আছে মেছেজ আহি আছে চব আহিব মোবাইলটোতে চাব এই মানে ঘড়ীটোতে চাব পাৰি আৰু গোটেইখিনি বস্তু আপোনালোকক দেখালোৱে আৰু ইয়াৰে মানে এইটো ব্লুটুথ কানেকশ্যন হয় মোবাইলৰ লগত ব্লুটুথ কানেকশ্যন হয় আৰু ইয়াতে যেতিয়া ৰিয়েলমিৰ লিংকটো আছে লিংকটো কানেক্ট কৰি লোৱাৰ পিছত আপুনি ধৰক হাতত ঘড়ীটো পিন্ধি ক'ৰবালৈকে ওলাই গৈছে আপুনি মোবাইলটো পকেটত আছে আপোনাৰ ফোন বাজিলে এই ঘড়ীটোতো বাজিব ফোন আৰু তাত ছাইলেণ্ট কৰি ল'ব পাৰে আৰু কাটি দিব পাৰে কিন্তু ৰিচিভ কৰা অপশ্যনটো নাই বাৰু ৰখি লৈ কিনে আপুনি কলটো ৰিচিভ কৰিব পাৰে বিশেষকৈ যিহেতু এতিয়া কৰোণাৰ সময় চ' মানে হাৰ্ট ৰেটটো জোখাটো মানে বেছি ইম্পৰ্টেণ্ট আৰু এইটো সম্পূৰ্ণ ৱাটাৰ প্ৰুফ হয় আৰু পিছফালে ইয়াৰ চেন্সৰ আছে চ' কিবা এটা আপোনালোকক দেখাম বুলি ভাবিলোঁ কেনেকুৱা পালে জনাব আৰু যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব পিলি কিবা কৈ দি কৈ দি ভিডিঅ'টো কেনেকুৱা ভিডিঅ'টো যদি চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সব কৰি অঁ